হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এগ কুৰমা ৰেচিপিটো আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। ইয়াৰ বাবে প্ৰথমে মই এখন কেৰাহীত অকণমান মিঠাতেল দি দিছোঁ আৰু তেলখিনি গৰম হৈ অহাত মিহি মিহিকৈ কাটি থোৱা পিঁয়াজখিনি বাকি দিছোঁ। পিঁয়াজখিনি মই অলপ সময় লৰাই ভাজি লৈছোঁ আৰু অলপ ভাজি হোৱাৰ পাছতে ইয়াত মই দি দিছোঁ আগতে তিয়াই থোৱা কাজু বাদাম কেইটামান আৰু লগতে দিছোঁ আদা আৰু নহৰু আৰু দুটা কেঁচা জলকীয়া মিহি মিহিকৈ কুটি দিছোঁ। এইখিনি কিছু সময় ভাজি হোৱাৰ পাছতে মই গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ আৰু এইখিনি মই এতিয়া মিক্সি জাৰ এটাত পিচি ল'ম। এয়া দেখিছে মই মিক্সি জাৰ এটাত পিচি ল'লোঁ। এতিয়া মই ডিমকেইটা এখন ছুৰীৰ সহায়েৰে এনেদৰে কাটি লৈছোঁ যাতে মছলাটো ভিতৰলৈকে সোমাই যায়। এতিয়া মই সেই একেখন কেৰাহীতে ডিমকেইটা ভাজি ল'ম। ডিমকেইটা বেছি ৰঙচুৱাকৈও ভাজিব নালাগে, অলপ ভাজি ডিমকেইটা মই নমাই থৈছোঁ। ডিমকেইটা নমাই থোৱাৰ পাছতে সেই একেখন কেৰাহীতে মই গোটা মছলাকেইটা দি দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই লৈছোঁ আৰু লগতে পিচি থোৱা পিঁয়াজ আৰু আদা নহৰু পেষ্টখিনিও দি দিছোঁ আৰু এইখিনি মই এতিয়া লৰাই ভাজি থাকিম। লগতে দি দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু অকণমান চেনিও দি দিছোঁ। এতিয়া এইখিনি মই একেৰাহে লৰাই আছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছোঁ। এইখিনি সময়তে ইয়াত মই অকণমান গৰম মছলা দি দিছোঁ আৰু লগতে দি দিছোঁ অকণমান দৈ। দৈখিনি দিয়াৰ পাছত এইখিনি মই আকৌ লৰাই আছোঁ। এতিয়া মই দৈ যিটো বাতিত লৈছিলোঁ সেইটো বাতিতে অকণমান পানী দি দিছোঁ আৰু কেৰাহীত বাকি দিছোঁ আৰু ডিমকেইটা লগতে দি দিছোঁ। এতিয়া মই এইখিনি কিছু সময়ৰ বাবে ঢাক মাৰি থৈছোঁ। অলপ সময়ৰ পাছত মই ঢাকনাখন খুলি দিছোঁ। এয়া দেখিছেনে ডিমকেইটা উতলি আহিছে আৰু এতিয়া ইয়াত দিছোঁ মই একেবাৰে শেষত দিছোঁ ৰোষ্টেড কচুৰি মেথি আৰু অকণমান লৰাই দিছোঁ। ঢাকনাখন খুলি দিছোঁ দেখিছেনে, এয়া গ্ৰেভিটো কিমান ধুনীয়া হৈছে।
আপোনালোকে মই আজি বনোৱা এগ কুৰমা ৰেচিপিটো চাই বাৰু কেনেকুৱা পালে। যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।